Subscribe কৰক Aakhol the Assamese Kitchen channel to bell icon to press কৰক latest video notification পোন প্ৰথমে পাবলৈ Hello everyone মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো আজি আপোনালোকৰ ওচৰলৈ ঘৰত বেছি হোৱা বা ৰৈ যোৱা প্ৰসাদৰ দুটা ৰেচিপি লৈ আহিছো আপোনালোকে বাৰু ঘৰত বেছি হোৱা বা ৰৈ যোৱা প্ৰসাদেৰে কি কৰে জনাবচোন কমেন্ট কৰি গতিকে মই বনোৱা প্ৰসাদৰ ৰেচিপি দুটালৈ এতিয়া আগবাঢ়ো বলকচোন এইখিনি ঘৰত বেছি হোৱা প্ৰসাদ আছিল প্ৰসাদখিনি মই ভালকৈ ধুই পেলাই লৈ লৈছো আৰু লগত লৈছো এয়া মানধনিয়াৰ পাত অলপ সৰহকৈ আৰু লগত লৈছো নহৰু কেইফুটামান আদা আৰু জলকীয়া আৰু লৈছো অলপ কুমলীয়া নৰসিংহৰ পাত অলপ এতিয়া গুটেইখিনি মিক্সিত মিহিকৈ পেষ্ট বনাই লম এয়া মিহিকৈ পেষ্ট বনাই আছো অলপ অলপ কৰি এই ধৰণেৰে গুটেইখিনি প্ৰসাদ আৰু বাকি বস্তুখিনিও দি পেলাই পেষ্ট বনাই লম আৰু এয়া গুটেইখিনি পেষ্ট বনাই হৈ গল প্ৰসাদৰ দুটা ৰেচিপিৰ কাৰণে এই পেষ্টখিনিৰ পৰা এটা ৰেচিপি ৰেডি হৈ যাব মানে প্ৰসাদৰ এয়া চাটনিখিনি হৈ যাব এতিয়া মই চাটনিৰ কাৰণে অলপ পেষ্টখিনি বেলেগকৈ ৰাখি থম প্ৰসাদৰ এই ধৰণেৰে চাটনি খাই বহুত বেছি ভাল লাগে এইখিনি প্ৰসাদৰ চাটনি ৰাখি থলো আৰু বাকিখিনি কি কৰো চাই থাককচোন এটা বাকি পেষ্টখিনি মই লৈ লৈছো ইয়াত অলপ অলপকৈ এটা বেচন মই মিহলাই ভালকৈ সানি লম প্ৰথমতে ইমানখিনি লৈ লৈছো আৰু মিক্সিত পেষ্ট কৰোতে মই নিমখ দিয়া নাছিলো এতিয়া মই জোখ অনুসৰি নিমখ দিছো ভালকৈ মিশ্ৰণখিনি সানি আছো অলপ ঢিলা হৈ আছে ইয়াত আৰু অলপ বেচনৰ প্ৰয়োজন হ'ব আৰু অলপ বেচন যোগ কৰি দিছো আকৌ ভালকৈ সানি দিছো প্ৰসাদৰ এই ৰেচিপি দুটা খাবলৈ বহুত টেষ্টি হয় এইখিনি ৰেডি হৈ গল এতিয়া গেছত কেৰাহী এটা বহাই দি কেৰাহীটো গৰম হোৱাত দিছো মিঠাতেল অলপ সৰহকৈ লাগিব এটা তেলখিনি গৰম হোৱালৈ ৰখিব লাগিব এয়া তেলখিনি গৰম হৈ আহিলে আৰু মিশ্ৰণখিনি তৈয়াৰ যে কৰিছিলো তাৰ পৰা চামুচ এখনেৰে লৈ এটা এই ধৰণেৰে তেলত দি গৈছো আৰু তেলখিনি গৰম হোৱাৰ পিছত ফ্লেমটো মিডিয়াম কৰি দিছো এটা এইখিনি মিডিয়াম ফ্লেমত ভাজিব লাগিব এই ধৰণেৰে দি গৈছো এই ধৰণেৰে কেইবাবাৰো বনাম এয়া প্ৰথমবাৰ দিছো তলটো অকমান সিজি অহাত লুটিয়াই দিছো মিডিয়াম ফ্লেমত এনেকৈ ইলুটি খিলুটি কৰি ভাজি থাকিব লাগিব প্ৰায় 5 মিনিট মান সময় ভাজিব লাগিব এইখিনি এইখিনি হৈ যাব প্ৰসাদৰ পকৰা বা বৰ আৰু আগতীয়াকৈ যে প্ৰসাদৰ পেষ্টখিনি চাটনিৰ কাৰণে ৰাখি থৈছিলো সেই চাটনিখিনিৰ লগত এই প্ৰসাদৰ পকৰা বা বৰখিনি খাই বহুত বেছি ভাল লাগে আপোনালোকে বাৰু কি বনাই প্ৰসাদেৰে মানে ৰৈ যোৱা প্ৰসাদেৰে জনাবচোন কমেন্ট কৰি এই ধৰণে এবাৰ খাই চাবচোন
সঁচাকৈ বিৰাট টেষ্টি হয় প্ৰসাদৰ পকৰা বা বৰ আৰু সেই চাটনিখিনিৰ লগত। এতিয়া এইখিনি প্ৰায় সিজিছে, আকৌ এবাৰ লুটিয়াই দিছোঁ। ফ্লেমটো মিডিয়ামতে ৰাখিব লাগে, নহ'লে লাগি যাব। এটা এটা ছাইড ভালকৈ সিজি আহিছে আৰু অলপ সময় ৰাখিব লাগিব। প্ৰসাদ সৰহকৈ পিঁয়াজ কাটি পেলাই ভাজি খায়ো ভাল লাগে আৰু জলকীয়া অলপ বেছিকৈ দি পেলাই তেনেকৈও খাই আপোনালোকে বাৰু ভাল পায়নে? ভাজোতে অকণমান সময় লাগে, কিন্তু হ'লেও খাই পেলাই হ'লে বহুত ভাল লাগে। আৰু এয়া এইটো ছাইড হৈ গ'ল সিজি পেলাই। এতিয়া এইখিনি কাঢ়িব পৰা হৈ যাব, মানে তেলৰ পৰা উঠাব পৰা। এয়া মই ডিছ এখন লৈ পেলাই পকৰাখিনি উঠাই লৈছোঁ। আকৌ একেটা পদ্ধতিৰে গোটেইখিনি মিশ্ৰণ এই ধৰণেৰে দি বনাই ল'ম। সেইখিনি আৰু নেদেখাওঁ, যিহেতু পদ্ধতি একেটাই হয়। এয়া এই ধৰণেৰে দি পেলাই গোটেইখিনি বনাই ল'ম। আৰু এয়া চাটনিৰ কাৰণে ৰাখি থৈছিলোঁ যে পেষ্টখিনি, ইয়াত নিমখ দিয়া নাছিলোঁ। এতিয়া ইয়াত জোখমতে নিমখ দি পেলাই ভালদৰে মিলাই দিছোঁ। মই মিক্সিত পেষ্ট কৰোঁতে নিমখ দিয়া নাছিলোঁ, কাৰণ নিমখ দিলে পানী উঠি যায় আগতীয়াকৈ। আৰু এয়া চাটনিখিনিও আমাৰ ৰেডি হৈ গ'ল আৰু ইফালে পকৰাখিনিও ৰেডি হৈ গ'ল। এতিয়া এই চাটনিখিনি মই বাতি এটাত উলিয়াই লৈছোঁ। এয়া হৈ গ'ল আমাৰ চাটনি ৰেডি আৰু পকৰাও ৰেডি হৈ গ'ল। আৰু এয়া অৱশেষত প্ৰসাদৰ পকৰা বা বৰ আৰু প্ৰসাদৰ চাটনি আমাৰ পৰিৱেশন কৰিব পৰা হৈ গ'ল। দেখিবলৈ কিমান সুন্দৰ লাগিছে নহয়নে? দেখিবলৈ যিমান সুন্দৰ লাগিছে খাবলৈও সিমানেই টেষ্টি। গতিকে আপোনালোকেও এবাৰ এই ধৰণেৰে খাই চাবচোন। গতিকে আজিৰ ৰেচিপি দুটা ইমানেই আছিলে। যদি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।